হয় এতিয়াও জটিল হৈ আছে দৰঙৰ বান পৰিস্থিতি আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মঙলদ সমষ্টিৰ যি ৰঙামাটি অঞ্চলত আৰু ৰঙামাটি অঞ্চলৰ এইটো হৈছে ভোকালীমাৰা অঞ্চল আৰু ভোকালীমাৰা অঞ্চলৰ যি প্ৰথমে এটা দৃশ্য দেখুৱাবলৈ মই সহযোগীক অনুৰোধ জনাইছোঁ এয়া হৈছে এখন বিশাল পথাৰ এই অঞ্চলৰ এখন পথাৰ আৰু এই পথাৰ নহয় বৰ্তমান এই সাগৰ সদৃশ পৰিৱেশ হৈ আছে আৰু এই যি পানী এই বৃহৎ পৰিমাণৰ এই পানী যি ওলাই যোৱাৰ যি ৰাস্তা সেই ৰাস্তা নোহোৱাৰ বাবে আচলতে যি বাঢ়নী পানী এতিয়াও এই প্ৰায় এই অঞ্চলটোৰ যি বৃহত্তৰ অঞ্চলটোৰ পৰা পৰা হ'ল 20খন গাঁও জলমগ্ন কৰি ৰাখিছে আৰু এক দৃশ্য মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এয়া হৈছে ৰঙামাটি অঞ্চলৰ যি মথাউৰি আৰু মথাউৰিত এতিয়াও বহুত ঠাইত আচলতে এইদৰে মথাউৰিত ফাট মেলিছে আৰু যাৰ ফলতে স্থানীয় লোকসকলে এইদৰে শ্ৰমদান কৰি নিজেই শ্ৰমদান কৰি আচলতে এই মথাউৰিক ভেটা দিয়াৰ এক চেষ্টা কৰিছে এক মৰ্মান্তিক দৃশ্য আচলতে যিসকল ৰাইজ ইয়াৰ বৃহত্তৰ অঞ্চলৰ ৰাইজ এতিয়াও মথাউৰিৰ ওপৰতে বসবাস কৰি আছে আৰু এইসকল লোক আচলতে এই যি মথাউৰিৰ দুইৰ পৰা তিনিটা ঠাইত আচলতে পানী ওলাই যায় সৰু সৰু কেইখনমান ছুইচ গেট আছে যদিও সেই ছুইচ গেটেৰে যি পৰ্যাপ্ত পৰিমাণৰ পানী ওলাই যাব নোৱাৰাৰ বাবে আচলতে এই বৃহত্তৰ অঞ্চলটোত এতিয়াও জলমগ্ন হৈ আছে বহুকেইখন গাঁও আৰু এই আমাৰ লগত স্থানীয় লোকসকল আছে দাদা কি ক'ব আজি কেইবাদিনো হ'ল আপোনালোকৰ এই অঞ্চল এতিয়াও জলমগ্ন হৈ আছে হয় আজি মোটামুটি 10-12 দিনে হৈ গ'ল সুদূৰ আঠিয়াবাৰী বৰ আঠিয়াৰী আঠিয়াবাৰীৰ পৰা জলজলিৰ পৰা যি পানীটো আহিছে এই পানীটো আহি কেনে ইয়াতে হেৰি হৈছে কিন্তু আমি এটা কথাই ক'ব বিচাৰিছোঁ যে আমাৰ সুৰুৱাৰ পৰা ৰঙামাটিলৈকে এই মথাউৰিটোত আমাৰ এইখিনি জেগাত মাত্ৰ 3টা সৰু সৰু ছুইচ গেট আছে এই 3টা ছুইচ গেটেৰে এই পানীখিনিটো ওলাই যোৱা কোনো পধ্যে সম্ভৱপৰ নহয় যেতিয়ালৈকে ইয়াতে বিকল্প ব্যৱস্থা নকৰে অনাগত দিনত ইয়াতে ডাঙৰ ছুইচ গেট নবহায় তেতিয়ালৈকে কোনো এনেকুৱা হয়তো আৰু ভয়াবহ ইয়াতকৈ বান পৰিস্থিতি হৈ যাব সেয়া আমি প্ৰশাসন তথা বিভাগীয় কৰ্তৃপক্ষ তথা চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে ইমিডিয়েট এই জেগাত আহি ডাঙৰকৈ ছুইচ গেট বহোৱাৰ ব্যৱস্থা কৰক নহ'লে এই ঠেকাৰাবাৰীৰ পৰা আদি কৰি গোটেই মানুহখিনি পুনৰ বানত ককবকাই থাকিবলগীয়া হ'ব আৰু 2 নম্বৰ কথা এটা ইয়াতে যিটো মথাউৰি নিৰ্মাণ কৰিছে এই মথাউৰিটো সম্পূৰ্ণ বালিমাটিৰে নিৰ্মাণ কৰিছে আপোনালোকে নিজে দেখিছে এতিয়া বতাহ মাৰিছে ঢৌ লাগি মথাউৰিটো কোন মুহূৰ্তত ক'ত ভাঙি যায় কোনো ঠিকনা নোহোৱা হৈ আছে মন্ত্ৰী মহোদয়ক আমি আপোনালোকৰ জৰিয়তে অনুৰোধ জনাম আপুনি বান য'ত হৈছে ত'ত আহি এবাৰ পৰিস্থিতি বুজ লওক আৰু নিজে প্ৰত্যক্ষ কৰক এই জেগাত কেনেকৈ মথাউৰিটো নিৰ্মাণ কৰিছে আপোনালোকৰ যি পীযুষ হাজৰিকা মহোদয় জল সম্পদ মন্ত্ৰী বা মুখ্যমন্ত্ৰীকে ধৰি দৰঙলৈ আহিছিল আপোনালোকে ইয়ালৈকে বুজ লৈছিলে নাই আহি ছাৰ এতিয়ালৈকে তেখেত ইয়ালৈকে অহা নাই আমি শুনিছোঁ তেখেত চিপাজাৰলৈকে আহিছে চিপাজাৰৰ পৰা গুচি গৈছে আমি তেখেতক এটা কথা অনুৰোধ জনাম যে বানপানী আমাৰ ইয়াত হৈছে ইয়াত আহি কেনে এবাৰ পৰিদৰ্শন কৰক চিপাজাৰত বৰ্তমান বানপানী নাই চিপাজাৰত পানী শুকাইছে কিন্তু ইয়াত ভয়াৱহ অৱস্থা আপোনালোকে নিজে দেখিছে হাজাৰ হাজাৰ মানুহ মথাউৰিত থাকিব লগা হৈছে শিবিৰ পাতি থাকিব লগা হৈছে আমি শিবিৰ পাতি থকাৰ কাৰণে আমাৰ অকণমানো ইচ্ছা নাই আমি পুনৰ ঘৰখনলৈকে ঘূৰি যাব বিচাৰোঁ কিন্তু আমাক এটা বিকল্প ব্যৱস্থা লাগে আমাৰ পানীখিনি ইয়াৰ পৰা ওলাই পঠোৱাৰ আমাক বিকল্প এটা ব্যৱস্থা কৰাই দিয়ক হয় এই ৰাইজে যি অনুৰোধ জনাইছে যি বিকল্প আচলতে যি চৰকাৰ প্ৰশাসনৰ পৰা এক বিকল্প ব্যৱস্থা লাগে যাতে ভৱিষ্যতে এই পানী এইদৰে যি বৃহত্তৰ অঞ্চলটোক ক্ষতিসাধন কৰিব নোৱাৰে বাইদেউ কি ক'ব আপোনালোকৰতো বহুত দুখ লগা অৱস্থা হৈছে মোৰ ফালৰ পৰা মই পোনপ্ৰথমে মই অসম লাইভ সাংবাদিক ভাইটিসকল প্ৰচাৰসকলক মই ধন্যবাদ দিছোঁ এনেদৰে পানী থাকিলে ভৱিষ্যত একদম বহুতো অসুবিধা হ'ব আৰু মানুহ থকা জীয়াই থকাৰে হেৰি নোহোৱা হ'ব সেইকাৰণে ভৱিষ্যতে সুদূৰ ভৱিষ্যতে ৰঙামাটি আৰু এই কুৰুৱা মাথাত কেনেকৈ ছুইচ গেট পাৰে ছুইচ গেটৰ সহায়ৰ পৰা যিকোনো সহায়েৰে তেওঁলোককো এতিয়া ব্যৱস্থা কৰি এই পানীখিনিৰ ব্যৱস্থাটো ব্যৱস্থা নহ'লে আমি মাথাৰে থাকিব নোৱাৰোঁ সদায় শিবিৰ পাতি থাকিব নোৱাৰোঁ সদায় চৰকাৰৰ খাদ্য দালি আৰু অলপ চাউল খালে আমাৰ হ'ব জানো আমাৰ এখন সংসাৰ আছে সকলোৰে ঘৰ আছে নাই
ভাবিলোঁ 17,000-30,000 মানুহৰ এতিয়া লোকচান হৈ ঘৰ দুৱাৰ গোটেই ভাঙি ছিঙি গৈছে, শিবিৰত থাকিব লগা হৈছে। কেনেকুৱা অৱস্থা কৰে এই মোৰ সাংবাদিক ভাইটিসকলৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়, বিভাগীয় মহোদয়, পিজু ছাৰ মহোদয়কো মোৰ ফালৰ পৰা মিনতি কৰিছোঁ যাতে আহি অতি সোনকালে সংকল্প ব্যৱস্থা কৰে। হয়, অভিযোগ উঠিছে যে বিজ্ঞানসন্মত নোহোৱাৰ বাবে, মথাউৰি যি পূৰ্বতে মথাউৰি বনাইছে, বিজ্ঞানসন্মত নোহোৱাৰ বাবে আচলতে যি পানী ওলাই যোৱাৰ ব্যৱস্থা, মথাউৰিত পানী ওলাই যোৱাৰ ব্যৱস্থা নাই, তাৰ ফলতে যি পানীৰ ঢৌ, ঢৌৱে আচলতে যি এক ক্ষতি সাধন কৰিছে, পুনৰ ক্ষতি সাধন কৰিছে কেইবাটাও অঞ্চলত। আৰু মোৰ সহযোগী পুনৰ আকৌ এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছে, এইসকল ৰাইজ, স্থানীয় ৰাইজে নিজা প্ৰচেষ্টাত আচলতে এই মথাউৰিক যি নতুনকৈ ভাগিব লৈছে, যি মথাউৰিত ভুমুক মাৰিছে, মথাউৰি বাধা দিয়াৰ এক চেষ্টা কৰিছে। আৰু লগতে যিসকল স্থানীয় ৰাইজে এটা কথা উল্লেখ কৰিছে যে তেওঁলোকে সদায় যি মথাউৰিত আচলতে মথাউৰিৰ ওপৰতে থাকিব বিচৰা নাই, তেওঁলোকৰ যি সপোনৰ ঘৰ আছে, সপোনৰ ঘৰখনলৈ পুনৰ উভতি যাব বিচাৰিছে, কিন্তু যি বিকল্প ব্যৱস্থা নোহোৱাৰ বাবে এইদৰে আজিও আচলতে কেইবাদিনো হ'ল যি পানী, এতিয়াও পানী বাঢ়ি আছে, আৰু পানীৰ যি বৃহত্তৰ অঞ্চল জলমগ্ন কৰি ৰখাৰ ফলত তেওঁলোকে পুনৰ ঘৰখনলৈ ঘূৰি যাব পৰা নাই, মথাউৰিতে অৱস্থান কৰি থাকিবলগীয়া হৈছে। গতিকে চৰকাৰ প্ৰশাসন, যি বিভাগ আছে, চৰকাৰ প্ৰশাসনক তেওঁলোকে অনুৰোধ জনাইছে এতিয়াই নহয় ভৱিষ্যতৰ বাবে যি বিকল্প ব্যৱস্থা গ্ৰহণ কৰি যে স্থায়ী সমাধানৰ সূত্ৰ উলিয়াওক।